আলহী বকলীয়া বান্ধৱী এগৰাকী ঘৰ সোমাই আহি ফুলৰ গোন্ধ আমোলমোলাই আছে। ক'ৰ পৰা কি কি ফুলৰ গোন্ধ আহিছে সেইটো ধৰিব পৰা নাই। মুঠতে ধুনীয়া গোন্ধ আৰু গোন্ধ, কিবা কিবি হাচনা হানা ফুলি আছে বোধ কৰোঁ। ফালে ওপৰৰ পৰা এই ফুলবিলাক দেখিয়েই মানে ইমান ভাল লাগিছে। ইয়াৰ বাহিৰেও বহুত ফুল আছে, সেইখিনি ঘৰত কৰিব লাগিব আকৌ। বাকী ইয়াত ওপৰত ধুনীয়াকৈ গেষ্টৰ ৰুম তেওঁলোকে ৰাখিছে, গতিকে আমি ৰবা আহিলোঁ নিজৰ ৰুম চুম লৈ। সেই দি হোৱাৰ পৰা চব নম্বৰ ঘৰ মানে বাৰীত এতে এতিয়া ন ডাঙৰ বাৰী। ফুলে ফলে শাকে পাচলিয়ে জাতিষ্কাৰ এখন বাৰী আমি চাই ফুৰিছোঁ, যি পাইছোঁ চব লৈ ফুৰিছোঁ। মধুৰিআম গছ, আমে আম কলি হৈ আছে, আৰু এইজোপা গোন্ধে আমোলমোলাই থকা মাধুৰি মালতি গছ, ইমান ধুনীয়া গোন্ধ নহয়, বিৰাটেই ভাল লগা। আৰু এইফালে গোটেই ফুল অকণমান দেখাইছোঁ আৰু, এইবিলাক বিভিন্ন ধৰণৰ ফুল টাবত তলত সবফালে ফুল ফুল ফুল। এজোপা শেৱালি, বাম গছ, মধুৰি, সেইফাললৈ গ'ল মুঠতে বহুত ডাঙৰ। আৰু পিছফালে যে কিমান দূৰলৈকে কি আছে মই চোৱাগেই নাই, শেষ কৰিব পৰা নাই, এতিয়া চামগৈ। এয়া অকণমান দেখাই দিলোঁ দেই, ভাল লাগি যায় ন এনেকুৱা, মই কিন্তু খুব ভাল লাগে। আমি মুঠতে ফাইনেলি ঢেৰ কিবা কিবি কালেকশ্যন কৰিলোঁ। ৱাহ, বিলাহী শেষ কৰিব নোৱাৰা চিঙি, বঢ়িয়া। ৰ'ব, ৱাহ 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 ৱাহ, ৰাইজে কালেকশ্যন কৰিছে দেই, বিলাহী, তাৰপাছত এয়া টেঙেচি, বিলাহী খুতুৰা, কচু, ভেদাইলতা, ঢেৰ কিবা কিবি ফুলৰ কালেকশ্যনটো এসোপা আছেই। লগত বিলাহী খাব হা, গতিকে লাহে বিলাহীয়ে খাব, ইয়াক বুজোৱা হৈছে। আচ্ছা আৰু এটা মাছ এটাও ধৰি ল'ব লাগিছিল তেতিয়াহ'লে, পুখুৰীত আছে, পুখুৰীত যাব দিব লাগিব এতিয়া। চাওঁতে আমাৰ বাস্তৱৰ পৃথিৱীখনতে ঘূৰি যাব লগা হ'ল, মন নগ'লেও উপায় নাই, মহানগৰী জীৱনলৈ ঘূৰি যাবই লাগিব, কাৰণ আমাৰ কৰ্ম তাতেই। এইকেইদিন বহুত বেছি আনন্দ কৰিলোঁ সঁচাকৈ, প্ৰকৃতিৰ বুকুত থকা শান্তি আন ক'তো পাব নোৱাৰি, উপায়বিহীন, গতিকে যাবই লাগিব। এতিয়া ভাত খাম, ভাত খাই ভাততো আপোনাৰ চব থলুৱা বস্তু, ঘৰুৱা বস্তু কিবা কিবি বনোৱা হৈছে, সেয়া গৈ মই এতিয়া দেখুৱাই আছোঁ কি কি বনাইছে, খাই আমি যাম গুৱাহাটী অভিমুখে। ফাইনেলি যোৱাৰ আগত খানা ন, গুৱাহাটীলৈ যোৱাৰ আগত অন্তত সাৰবিহীন গোটেই খাদ্যটো একদম ভাতৰ পৰা, ঘৰুৱা ভাতৰ পৰা আৰম্ভ কৰি পোৰা, বেঙেনা, গৰৈ মাছৰ গুড়া ভাজি, এয়া লোকেল চিকেন, তাৰপিছত চালাড, ঘৰৰ গাজৰ বুটলি, গাজৰ উঘালি, তিয়ঁহ ছিঙি বনোৱা চালাড, তাৰপাছত বিলাহী, ঘৰৰ বিলাহীৰ চাটনি, তাৰপাছত এইটো কি হ'ল এইটো হেৰি, অঁ ভেদাইলতা, এইফালে জলফাই, সেয়া দাইল, এতিয়া ঠিকছে খাম, তাৰপিছত সেই দৈ আছে ন, তাৰপিছত খানা সেই কাঁহৰ গিলাচত পানী, গতিকে এনেকৈ খাই বৈ পেলাই আমি ধুনীয়াকৈ গুৱাহাটীলৈ যামগৈ আৰু ন। চ' বাই বাই, আকৌ আহিম সেইবুলি নাহাকৈ নাথাকোঁ।
এখনক কি কয় কার্বি পহো বর্মায় দিলে সব নম্বর ঘরের পর যাব আকাশী গঙ্গা বহুতেই শুনিছে চাগে অসমৰ বহুতেই পিকনিক খাবলৈ আহে আকাশী গঙ্গাত আৰু এটা ৱাটাৰফল আছে লগতে এটা শিৱ মন্দিৰ আছে আকাশী গঙ্গা বুলি ক'লে মোৰ অকণমান আবেগ আছে কাৰণ হোজাই লংকা শংকৰদেৱ নগৰ কাকি এইবিলাকৰ লগত মোৰ শৈশৱ জড়িত আছে আৰু ইয়াৰ ওচৰতে আকাশী গঙ্গা গতিকে সৰুৰ পৰা পিকনিক খাবলৈ অহা হৈছিল বা এই শিৱ মন্দিৰটো মোৰ এতিয়াও মনত আছে মন্দিৰটোৰ চাৰিওকাষে এতিয়া আছে নাজানো সি মানে লিংগটো এনেকুৱা মন্দিৰ ভাগৰ কিবা এটা পানী বৈ থাকে তাৰমানে তেনেকুৱা এটা বস্তু মোৰ মনত আছে গতিকে সেই যে সৰুতে আহিছিলোঁ সেই বস্তুটো এতিয়াও মানে ইফালে পাৰ হৈ গ'লে সেইকাৰণে সোমাবলৈ মন যায় তাৰপিছতো সোমাইছোঁ অৱশ্যে তাৰ মাজতো এটা সময়ত দুৰ্গা বাহিনীৰ এটা ট্ৰেইনিং কৰিছিলোঁ কেম্প কৰিছিলোঁ তেতিয়াও ইয়াতে গোটেই পাহাৰত বগাইছিলোঁ দেখুৱাম পাহাৰ বগাইছিলোঁ বগাই পেলাই তাত খেলত অংশ লৈছিলোঁ লৈ জিকিছিলোঁ প্ৰথম হৈছিলোঁ তো সেই বস্তুটো মনত আছে সেইকাৰণে সেই স্মৃতিটো আছে এতিয়া দেখাই আছোঁ ভিতৰখিনি মেইন ৰাস্তাৰ পৰা এটা গেট আছে তাতে তাৰপাছত এইটো মন্দিৰৰ প্ৰৱেশ দুৱাৰ এনেকৈ লিখা আছে আমি সোমাই আহিছোঁ বহুত ধুনীয়াকৈ বনাই পেলালে এতিয়া আৰু যেতিয়া আহোঁতে অকল সেই মন্দিৰটো আছিলে এতিয়াবোৰ ধুনীয়াকৈ বনোৱা গ'ল ইয়াত আকৌ তগৰ ফুলৰ গোন্ধ বা কি গোন্ধে মলমলাই আছে কি ধুনীয়া গোন্ধ ন সেই আকাশে থানখন আগে যেতিয়া যে সেই কৈছোঁ যে আহিছিলোঁ বুলি তেতিয়া এইবোৰ নাছিল জানা এনেকৈ ইমান সেই মেইন মন্দিৰটো আছিলে আৰু বৰ ধুনীয়া একদম এই পাহাৰত বগাই পাইছোঁ চোৱাচোন হ'বা কেনেকুৱা পাহাৰ ওখ আহক এতিয়া আৰু এই ভিৰ লাগে যেতিয়া সেইকাৰণে আচলতে সেনেকৈ লিখা আছে চাগে এইজনা বৰ ধুনীয়া এটা মূৰ্তি আছে মুঠতে মহিলাৰ ফালেদি প্ৰৱেশ নকৰোঁ মানুহ আছে বা নাই পুৰুষৰ ফালেদি ঘূৰি আহিছে ভুলতে আহিলে মোৰ এইখিনি মনত আছে একদম সৰুকালৰ এইভাগ এইকণৰ কথাহে মনত আছে পিছৰ হেৰিবিলাক ইমান মনত নাই কেতিয়া কোনটো কেনেকৈ হেৰি হৈছে আৰু এয়া বাৰিষা এইটো বহুত ডাঙৰ হৈ যায় এইটো চৰ্চত পানী নাইকিয়া হৈ গ'ল গম পাইছা কালি যে আমি জলপ্ৰপাতটো চাইছিলোঁ সেই তেনেকুৱা ইমান হেভিকৈ আছিলে এতিয়া এনেকৈ পানী পৰি আছে ইয়ে ৰাম ভাবা প্ৰকৃতিয়ে কিমান সলাইছে তাৰমানে তেতিয়া এইবোৰ হেৰি আছিল এনেকৈ নাছিল ইমান বেছি একো নাই শুকান হৈ গ'ল জানা হৰ হৰাই যাবলৈ ভয় লাগে হৰ হৰাই থাকে গতিকে সেই প্ৰকৃতিৰ সেই ৰূপটো নাইকিয়া হৈ গ'ল ক'ত নহয় দিছিল আমি সেইবিলাকলৈকে গৈ পাইছোঁ কিন্তু বহুত ডাঙৰ আছিল সেইবি বাৰিষা চাগে ইয়াতকৈ বাঢ়ে আৰু এইখন গোটেই পানীৰে পৰিপূৰ্ণ সেই নদীৰ নিচিনা অঁ হঁ হঁ তেনেকুৱা কিন্তু এতিয়া চোচোন শুকাই অৱস্থা নাই আৰু এটা মোৰ মনত আছে সেই বস্তুটো আছে নে নাই জানো চাৰিওকাষে পানী সেই বস্তুটোও নাই কিবা এটা এনেকৈ পানী এইফালেদি এনেকৈ থকাৰ দৰে মোৰ মনত আছে
চারিওকাষে তারপরে পানি আহিছিল নেকি কবা সুধিলে গম পাম। শিবর লিঙ্গ কেয়াই হয়েছে আকাশী গঙ্গা, ভাল লাগে আর তথাপিও ভিডিওটো করে লৈছো অকলে জানিব। মোৰ মন আছে মই তাৰমানে এইটো অঞ্চলত শংকৰদেৱ নগৰ হোজাই বা লংকা এনেকুৱা হেৰিয়ত ডাঙৰ হোৱা, গতিকে সৰুকালত অহা হৈছিল খুবিয়ালে। তো তেতিয়া মোৰ মনত আছে এই মূল যিটো মন্দিৰৰ চাৰিওকাষে পানীৰ এটা হেৰি বৈ আছিল, হয়নে? ক'লৈ গ'ল সেইটো পানী? তাৰ পৰা জলপ্ৰপাতৰ পৰা আহিছিল, হয়নে? লিংক আছিল, হয়নে? লিংগক মানে শিৱ বাবাৰ লিংগটো ধুৱাই আছিল, হয়নে? আহি পানীটো ক'লৈ গ'ল? নিজে নিজে গৈছে, পিছফালে দি তাৰমানে সেই আগতে যিটো মানে অ তলেদি, আচ্ছা আচ্ছা, তলেদি যি গৈ আছে গৈ আছে, কিন্তু ওপৰেদি যিটো দেখা হয়নে? মই কোৱা কথাটো মোৰ সেই বস্তুটো মনত আছে তাৰমানে, হয়নে? আৰু তেতিয়া মেইন এইখিনি বস্তুৱে আছিলে, বাকী এইবোৰ এইখিনি বনোৱা হোৱা নাছিল ন? বুজিলো বুজিলো। আৰু হেৰি কওকচোন, মানে মানে এইটো কেনেকুৱা কি মহত মানে স্থাপনৰ হেৰিটো কি আছিল, কেতিয়া কেনেকে হ'ল স্থাপন? মানে আজিটো ধৰক কোনে উদ্ধাৰ কৰিছিল মন্দিৰটো, কি মানে কাহিনীটো, ঐতিহাসটো? আগতে মানে ইতিহাস মতে মানে আগতে বৈশিষ্ট্য মুনি আছিলে, তেখেত ইয়াত যান চিন্তা কৰিছিল। আচ্ছা, বশিষ্ঠ মুনি মানে কোন? এতিয়া বশিষ্ঠ আশ্ৰমটো আছে, তাতো আহিছিল বুলি কয়, তাতো ধ্যানত বহিছিল। আচ্ছা আচ্ছা আচ্ছা, তাৰমানে যিয়ে নহওক তেওঁলোকেতো ভ্ৰমি মানে ধ্যানত বহা মাজে মাজে উৰপৰাতলে গৈছিল, তো কোনোবা সময়ত তাৰমানে ইয়াতো বহিছিল। সেই এতিয়া মানে ধৰক এইটো এশ দহ বছৰমানৰ আগতে মন্দিৰ উদ্ধাৰ হৈছে। আৰু ইয়াতে মন্দিৰত শিৱলিংগৰ লগত এটা মই বেলেগ বস্তু ৰখা গৈছে লিংগৰ কাষত, যে শিলৰ গোটা যে হেৰিটো, সেইটো বেলেগত দেখা নাই। আচ্ছা, হয় তাকে কথাখিনি মনত পৰি গ'ল যে এইফালে গৈছিলো, সেইকাৰণে বোলো সোমাই যাওঁ। হয় হয় হয়, প্ৰকৃতিৰ সেই প্ৰকৃতিয়ে যি ৰূপ সলাইছে সেইটোত মোৰ বেয়া লাগিছে মনটো অকণমান, সেইটোতে সুখী নহয়। আমি কি হৈছে মানুহবিলাকে যলেই গৈছোঁ, তাতে যেতিয়া মানুহৰ সমাগম কম আছিল তেতিয়া এটা প্ৰকৃতি ৰূপ বেলেগ আছিল। মানুহ বাঢ়িছে, মানুহ বেছি মানুহে জনা হৈছে, পিকনিক স্পট হৈছে, মানুহে সময় কটাবলৈ আহিছে প্ৰকৃতিৰ মাজত, কিন্তু অথচ প্ৰকৃতিয়ে তাৰ সেই আচল সৌন্দৰ্য হেৰুৱাইছে। আৰ্টিফিচিয়েলি আজিকালি গছ ৰুই পেলাই কিবাকিবি কৰি পেলাইও অকণ আকৌ প্ৰকৃতিক হেৰি কৰাৰ চেষ্টা কৰা হৈছে কিছুমান জেগাত, কিন্তু সেই যে প্ৰকৃতিয়ে নিজে নিজে লোৱাৰ ৰূপটো অলপ বেলেগ। সেই নিজে লোৱাৰ ৰূপটোৰ মাদকতাটো যি সেনে প্ৰকৃতিৰ মাজত ঘূৰি ফুৰি সময় কটাই পাইছে তেওঁলোকে খুব ভালকৈ বুজি পাব, গতিকে মোৰ সেই বস্তুটো অকণ বেয়া লাগিছে আৰু দেখি যে জলপ্ৰপাতটো শুকাই গ'ল। যি কি নহওক, আহিব সময় সুবিধা পালে সেয়া জনাব, আৰু এটাই কথা কওঁ, প্ৰকৃতিক যিমান পাৰি ৰক্ষা কৰিব চেষ্টা কৰিব। প্ৰকৃতি লেতেৰা হোৱা প্ৰদূষিত হোৱা কামবোৰ এভইড কৰিব, গছ ৰুৱক, চৰাই চিৰিকটি সেইবিলাকৰ কাৰণে চিন্তা কৰক, আৰু কি ক'ম, সদায় এইটোৱে বিচাৰোঁ, তেনেকুৱা এটা চিন্তা কৰি আছোঁ, ভাবোঁ, কৰিবৰ চেষ্টা কৰোঁ, গোটেই জীৱনটোত জীয়াই থকালৈকে কিমান সফল হ'ম সেইটো হয়তো ক'ব নোৱাৰোঁ। গতিকে পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে
राजलक्ष्मीये आजिलै विदाय मागिछु। धन्यवाद।